কিন্তু মই পলাই ক'তো থকা নাই, মই লুকাই আছিলোঁ অকণমান, কিন্তু মই পলাই ক'তো থকা নাই, মই লুকাই আছিলোঁ অকণমান। কিন্তু কোনো নিউজ চেনেল স্পেচিয়েলি ডিব্ৰুগড় কোনে মোৰ আজিলৈকে বাইক লোৱা নাই, ইয়াত কোনো এখন বিহু হওক কোনো এখন কিবা হওক মোক কেতিয়াও কোনো নামাতে। লিখিছে এই সুপার হিট সিনেমার স্ক্রিপ্ট কিন্তু কোনো নিউজ চ্যানেল স্পেশালি ডিব্ৰুগড় নাটক এখন হৈ আছে বুলি চৰ্চা চলি আছিল ৰাজ্যজুৰি। দেখিও নেদেখাৰ নাটক, জানিও নজনাৰ নাটক, তদন্তৰ নামত প্ৰচণ্ড লম্ফজম্ফৰ নাটক। তিনিআলিৰ গুমটিৰ পৰা ছ'চিয়েল মিডিয়ালৈ চৰ্চা হৈছিল সুমি আৰু তাৰ্কিকৰ পলায়নৰ আখ্যান। সকলোৰে এটাই প্ৰশ্ন, কিয় দুয়োকে ধৰিব পৰা নাই আৰক্ষীয়ে? অৱশেষত সুমি বৰা আৰু তাৰ্কিক বৰাৰ আত্মসমৰ্পণৰ নাটকৰ পিছতে ৰাইজৰ চকুৰ আগৰ পৰা পৰ্দা আঁতৰিল। দহদিনীয়া ক্লাইমেক্সৰ পিছত এতিয়া সকলোৰে প্ৰশ্ন, কোনে লিখিছে এই সুপাৰহিট চিনেমাৰ স্ক্ৰিপ্ট? প্ৰথমতে পলায়নৰ সুবিধা, তাৰ পিছতে সংগোপনে বহিৰাজ্যৰ পৰা অসমলৈ স্থানান্তৰ, কিয়কত এনিশা থাকি দহ দিন থকাৰ নাটক, উফৰি অহা খবৰৰ ভিত্তিত চলিল বহু বাতৰি, তাৰ মাজতে ডাইৰেক্টৰে তুংগত তুলি নিছিল চিনেমাৰ ক্লাইমেক্স, ছ'চিয়েল মিডিয়াত এটা আগজাননী আৰু তাৰ পিছতেই প্ৰথম আত্মপ্ৰকাশ ৰীল ৰাণী সুমি বৰাৰ। পলাই ক'তো থকা নাই, মই লুকাই আছিলোঁ অকণমান, মই পৰা নাছিলোঁ সহ্য কৰিবলৈ, ইমান সহজ নহয় নিউজ এটা শুনি থকা বা নিউজ এটা কৰি থাকিলে, যি মন যায় তাকে কৈ আছে, কোনো ধৰণৰ তথ্য নোহোৱাকৈ কথা কৈ আছে। মই ভাবিছিলোঁ ইমানখিনি কেতিয়াও নিউজ মিডিয়াই নকৰে, ইমান তথ্য নথকাকৈ ইমান নিউজ নবজায়, কিন্তু আজি নিউজৰ মিডিয়াৰ ফলত মই আজি দুখী, গোটেই মানুহৰ আগত মোৰ মান সন্মান, মোৰ মা দেউতাৰ, মোৰ পৰিয়ালৰ গোটেইবোৰ উলংগ হৈছে, আৰু এতিয়া আৰু আৰু ধৈৰ্য ধৰিব পৰা নাই, চবৰে এটা সীমা থাকে। সংবাদ মাধ্যমক গালি পাৰি উঠি সুমিয়ে ক'লে আত্মসমৰ্পণ কৰাৰ কথা, লগে লগে অসমৰ দৰ্শকৰ মাজত লাগিল হোৱা দোৱা, পুনৰ ছ'চিয়েল মিডিয়াত আহিল সুমিকম্প, তাৰপিছত ইটোৰ পিছত সিটো গৰম খবৰ। আৰক্ষীৰ জিম্মাত থকাৰ সময়তো হাই প্ৰফাইল ব্যক্তিৰ দৰেই হাই প্ৰফাইল আদৰ সুমি বৰাৰ। ডিব্ৰুগড়ৰ বিলাসী জিমখানা ক্লাবত সুমি আৰু তাৰ্কিকক ৰাজকীয় আতিথ্য, জিমখানা ক্লাবত 17,500 টকীয়া ব্ৰেকফাষ্ট, তাৰপিছতে বৃহস্পতিবাৰে ডিব্ৰুগড় থানা পালে সুমি আৰু তাৰ্কিক বৰা। সুমি আৰু তাৰ্কিক বৰা থানাত থকাৰ সময়তে লীক হ'ল আৰু কেইবাটাও ভিডিঅ'। এইবাৰ সুমিৰ লগে লগে ওলাল তাৰ্কিকৰো ভিডিঅ'। সুমি তাৰ্কিকৰ এটাই মত, বিশালৰ ট্ৰেডিং ব্যৱসায়ৰ সৈতে জড়িত নহয় তেওঁলোক। এটা ভিডিঅ'ত কান্দি কান্দি সুমিয়ে ক'লে নিজৰ দুখৰ অকথিত কাহিনী। কিন্তু কোনো নিউজ চেনেল স্পেচিয়েলি ডিব্ৰুগড় কোনে মোৰ আজিলৈকে বাইক লোৱা নাই, ইয়াত কোনো এখন বিহু হওক কোনো এখন কিবা হওক মোক কেতিয়াও কোনো নামাতে, ভাল নিউজটো মোৰ আজিলৈকে কোনো বজালে, মই একদম কান্দিব বিচৰা নাছিলোঁ দেই, এইটো একদম লাষ্ট ষ্টেজত মই অলপ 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 ওলাই গৈছে, কাৰণ চব ফ্ৰেছ হৈছে মোৰ কাৰণে, মই বহুত ফ্ৰাষ্ট্ৰেটেড হৈ আছোঁ। প্ৰতিটো ভিডিঅ'তে কেৱল নিজক ধোৱা তুলসীৰ পাত সজোৱাৰ চেষ্টা, সকলো পোহৰলৈ অহাৰ পিছত সন্দেহ কৰা হৈছে পৰিকল্পিতভাৱেই আত্মসমৰ্পণৰ পূৰ্বে লীক কৰা হৈছে এই ভিডিঅ'। আইনগতভাৱে সহায় হ'ব পৰাকৈ ভিডিঅ'ত আত্মপক্ষ সমৰ্থনৰ সুযোগ সুমি তাৰ্কিকক। ইমানখিনিৰ পিছত পুনৰ সেই প্ৰথম প্ৰশ্নটোৱেই উত্থাপিত হয়, কোনে লিখিছে এই ছুপাৰহিট চিনেমাৰ স্ক্ৰিপ্ট ডাইলগ? ইয়াৰ লগে লগে আন বহু প্ৰশ্নও উত্থাপিত হৈছে জনমানসত। সুমিয়ে পাইছে নেকি আৰক্ষী আৰু ৰাজনৈতিক সুৰক্ষা? অৱধাৰিতভাৱে সুমিক ৰাজসাক্ষী হোৱাৰ পথ প্ৰশস্ত কৰা হৈছে নেকি? কাৰণ সুমি যদি বিশালৰ বিৰুদ্ধে প্ৰবঞ্চনাৰ গোচৰত ৰাজসাক্ষী হৈ যায় তেন্তে শাস্তি ৰেহাই পাব সুমিয়ে। 2,200 কোটি টকাৰ এই প্ৰবঞ্চনাৰ গোচৰটোত
আইনে কি গতি লয় সেয়া সময়ে ক'ব। কিন্তু এই মুহূৰ্তত জনমানসত উত্থাপন হৈছে তিনিটা মূল প্ৰশ্ন। এক, সুমিৰ বেংক একাউণ্টবোৰ ফ্ৰিজ কৰিলেনে? দুই, গুৱাহাটী, ডিব্ৰুগড় আৰু অন্য ঠাইত থকা সম্পত্তিবোৰ জব্দ হ'লনে? তিনি, নগদ ধনেৰে কিনা 16খন বিলাসী গাড়ী জব্দ হ'লনে? নে এই সকলোবোৰ সুৰক্ষিতভাৱে তেওঁলোকৰ হৈ থকাৰ প্ৰতিশ্ৰুতি দিয়াৰ পিছতহে আত্মসমৰ্পণ কৰিবলৈ ৰাজি হৈছে সুমি? এই ছুপাৰহিট চিনেমাখনৰ স্ক্ৰিপ্ট কোনে লিখিছে সেয়া এদিন ওলাব। কিন্তু এই ৰাজ্য কপাই যোৱা প্ৰবঞ্চনা কাণ্ডৰ তদন্ত কৰা অসম আৰক্ষীয়ে সুমি তাৰ্কিকৰ গ্ৰেপ্তাৰক লৈ কি কি কথা নোকোৱাকৈ লুকুৱাই থলে? সুমি তাৰ্কিকৰ গ্ৰেপ্তাৰ কি কি নকলে আৰক্ষীয়ে? এক, এছ টি এফে ক'ত ধৰিলে সুমি তাৰ্কিকক? দুই, ডিব্ৰুগড়ত ক'ত ৰাখিছিল সুমি তাৰ্কিকক? তিনি, দহদিনে ক'ত লুকাই আছিল সুমি আৰু তাৰ্কিক? চাৰি, কেতিয়া আৰক্ষীক যোগাযোগ কৰিছিল দুয়োজনে? এনে বহু প্ৰশ্নৰ উত্তৰ দিয়াৰ পৰা বিৰত আছে আৰক্ষী। ৰাস্তাৰ মাজত কিয় আত্মসমৰ্পণ কৰা হ'ল? থানালৈ অনাৰ আগত জিমখানা ক্লাবত কিয় ৰাখিলে? সুমি তাৰ্কিকক বিশেষ আতিথ্য কিয়? এনে বহু প্ৰশ্নৰ উত্তৰ নিদিয়া বাবে সুমি তাৰ্কিকৰ পলায়ন আৰু আত্মসমৰ্পণক লৈ আৰক্ষীৰ ভূমিকাটো সন্দেহ কৰিছে একাংশই। যিয়েই নহওক, এটা কথা স্পষ্ট যে সুমিৰ পলায়ন আৰু আত্মসমৰ্পণৰ স্ক্ৰিপ্ট ৰাইটাৰ সঁচাকৈয়ে বিচক্ষণ লোক। সুমি তাৰ্কিকৰ এই ছুপাৰহিট চিনেমাৰ যৱনিকা পৰিলেও কোনে লিখিছে এই ছুপাৰহিট চিনেমাৰ স্ক্ৰিপ্ট, এই প্ৰশ্নৰ উত্তৰ কেতিয়া পাব ৰাইজে, সেয়া হ'ব লক্ষণীয়। ব্যুৰো ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট।